subscribe the channel and press the bell icon to get more videos. Good afternoon guys, আজিৰ ভিডিঅ'ত মই লিসন আৰু হিয়াৰ এই শব্দ দুটাৰ পাৰ্থক্য দেখুৱাই দিম কেনেকৈ সেন্টেন্সত ইউজ কৰিব লাগে বা কেনেকৈ স্পিকিংত লিসন আৰু হিয়াৰ শব্দ দুটা ব্যৱহাৰ কৰিব লাগে তো গতিকে উইদাউট এনি ডিলে লেটস স্টাৰ্ট দি ভিডিঅ' লিসন শব্দটোৰ অৰ্থ হৈছে মনোযোগৰে শুনা মানে হল যেতিয়া কোনো বস্তু বা কোনো বিষয় বা কাৰোবাৰ কথা যিয়ে নহওক যেটো আমি মনোযোগৰে শুনিম আমি শুনিবলৈ চেষ্টা কৰিম আমাৰ কিবা এফৰ্ট থাকিব চেষ্টা থাকিব শুনিবলৈ তেতিয়াহে আমি লিসন শব্দটো ব্যৱহাৰ কৰিম তো লিসন শব্দটো মানে আমি এইখিনি বুজিব পাৰিলো আমি কাণেৰে তো নিশ্চয় শুনিম কিন্তু আমি মনোযোগৰে মন দি পেলাই বা বুজিবলৈ কিবা আয়ত্ত কৰিবলৈ যেতিয়া আমি শুনিবলৈ চেষ্টা কৰিম তেতিয়াহে আমি লিসন ওয়ার্ডটো ইউজ কৰিম আৰু ঠিক তেনেকৈ হেয়াৰ শব্দটোৰ ওয়ার্ড আমি কেনেকৈ ইউজ কৰিম হেয়াৰ শব্দটো ইউজ কৰিম যেতিয়া আমি কোনো বিষয়বস্তু মনোযোগৰে শুনিবলৈ চেষ্টা নকৰিম এনে আমি থিয় দি আছো জাস্ট কিবা শব্দ যেতিয়া আমাৰ কাণত আহি পৰিব তেতিয়া আমি শুনিম বা বুজিম তেতিয়া আমি হেয়াৰ ইউজ কৰিম ফৰ এক্সাম্পল সাপোজ মই ৰাস্তাত বহি আছো তাৰ মোৰ ওচৰতে যদি এখন গাড়ী যায় তেনেহলে গাড়ীখনৰ শব্দ নিশ্চয় মোৰ কাণত আহিব তো এনেকুৱা কাণত আহাৰ পিছত যেতিয়া আমি শুনা পাম এনেকুৱা শুনা কাৰ্যটোক হেয়াৰ বুলি কোৱা হ'ব দ্যাট মিন্স কোনো শব্দ যেতিয়া আমি মনোযোগৰে শুনিবলৈ চেষ্টা নকৰিম তেতিয়া হেয়াৰ ইউজ কৰিম আৰু যেতিয়া মনোযোগৰে শুনিবলৈ চেষ্টা কৰিম বা কিবা আয়ত্ত বা পাবলৈ আমি চেষ্টা কৰিম শুনিবলৈ তেতিয়া লিসন ব্যৱহাৰ কৰিম এতিয়া কথা হল লিসন আৰু হেয়াৰ শব্দৰ অৰ্থ হৈছে শুনা কিন্তু লিসন শব্দটোৰ অৰ্থ হৈছে মনোযোগৰে শুনা এন্ড হেয়াৰ শব্দটোৰ অৰ্থ হৈছে মনোযোগৰে নুশুনা এনে কোনো এটা শব্দ হোৱাৰ পিছত যেটো শব্দ আমাৰ কাণলৈ আহে তেতিয়া আমি শুনা পাওঁ সেই শুনাটো আমি হেয়াৰ হিচাপত ব্যৱহাৰ কৰিম তো এতিয়া মই এক্সাম্পল লৈ আগুৱাই গৈছো এক্সাম্পল কেইটা দেখিলে আমাৰ লিসন আৰু হেয়াৰ কেনেকৈ ব্যৱহাৰ কৰিব লাগে হেতু ক্লিয়াৰ হৈ যাব তো লেটস মুভ টু দা এক্সাম্পল ফার্স্ট এক্সাম্পল ইজ দ্যাট আই লাভ টু ড্যাশ টু মিউজিক প্রথম এক্সাম্পল লিখা আছে মিউজিক শুনাটো মই খুবেই ভাল পাওঁ তো ভাল পোৱা মানে কি মিউজিকৰ প্ৰতি মোৰ ইন্টাৰেষ্ট আছে মিউজিক শুনিবলৈ মই ভাল পাওঁ যাৰ বাবে হে মিউজিক শুনিবলৈ মই চেষ্টা কৰো তাৰ মনোযোগটো মই ঢালি দিও তাৰ বাবে হে মই মিউজিকটো ভাল পোৱা কথাটো কোৱা হৈছে তো ভাল পোৱা মানে কি তাত কনসেন্ট্ৰেচন দিয়াটোৱে বুজাইছে সেই কাৰণে মনোযোগৰে শুনা বুজাইছে ইয়াত হে আমি ইয়াত কি লিখিম আই লাভ টু লিসন টু মিউজিক যদি আমি ইয়াত লিখো আই লাভ টু হিয়ার টু মিউজিক তেনেহলে ভুল হ'ব কাৰণ মিউজিকটো ভাল লগাৰ কথা হৈছে ভাল আমি কেতিয়া টেৰ পাম যেতিয়া আমি মনোযোগৰে কোনো বস্তু শুনিম মনোযোগৰে শুনিবলৈ চেষ্টা কৰিম তেতিয়া আমি সেই বস্তুটোৰ ভাল মন্দটো বিচাৰ কৰিবলৈ সমৰ্থ হ'ম তো মিউজিকৰ ভাল পোৱা কথা কৈছে সেইকাৰণে ইয়াত মনোযোগৰে শুনা শব্দটো লুকাই আছে গতিকে আমি কি লিখিম ইয়াত আই লাভ টু লিসন টু মিউজিক ইয়াত হ'ব লিসন I hope you understood the first example. Next example is that I dash someone crying at night. তো ইয়াত crying কান্দি থকা বা সিংৰ বাহৰ কৰি থকা শব্দৰ কথা কোৱা হৈছে যেটো মই শুনা পাইছো that means কোনোবাই ৰাতি at night means ৰাতি সিংৰ বাহৰ কৰি আছিল বা কান্দি আছিল সেই শব্দটো মোৰ কাণত আহি পৰিছে জাস্ট মই অলপ আগতে এটা এক্সাম্পল দিছিলো ৰাস্তাত বহি আছিলো ওচৰত এখন গাড়ী গৈছিল গাড়ীখনৰ শব্দ মোৰ কাণত আহি পৰিছে ঠিক তেনেকৈ কোনোবা ৰাতি কান্দিছিল যেটো শব্দ মোৰ কাণত আহি পৰিছে গতিকে এই ক্ষেত্ৰত আমি লিসন ইউজ নকৰিম ইয়াত আমি লিখিম I hear someone crying at night যদি লিখো I listen someone crying at night তেনেহলে এটো বুজাব যে মনোযোগৰে মই ক্ৰাইংটো শুনি আছিলো এটো নহয় ক্ৰাইং শব্দটো কোনোবা সিংৰ বাহৰ কৰে বা যিকোনো ঠাইত কোনো শব্দ সৃষ্টি হয় আমি দূৰত থাকিলে শব্দটো শুনা পাওঁ তো ইয়াত এনেকুৱা কন্ডিশন হৈছে শব্দটো মোৰ কাণত আহি পৰিছে কিন্তু মই মনোযোগৰে শুনিবলৈ চেষ্টা কৰা নাই সেইভাবে আমি ইয়াত লিখিম I hear someone crying at night I hope you understood it next example we dash to our teacher তো ইয়াত টিচাৰৰ কথাখিনি বা টিচাৰৰ যি কয় হেখিনি শুনাৰ কথা কোৱা হৈছে তো টিচাৰ সাধাৰণতে যিখিনি কথা কয় আমালোকৰ ভালৰ কাৰণে কয় বা টিচাৰ সাধাৰণতে উপদেশ বা কিবা শিক্ষা দিবলৈ চেষ্টা কৰে তো যিবোৰ বস্তু আমি মনোযোগৰে শুনা উচিত তো ইয়াত মনোযোগৰে শব্দটো ইয়াত লুকাই আছে সেই কাৰণে আমি কি লিখিম we listen to our teacher তো এনেকৈ সেন্টেন্সটো পঢ়িম সেন্টেন্সটো বুজি লম তাৰ পিছত আমি হিয়াৰ বা লিসন ইউজ কৰিম নেক্সট এক্সাম্পল I dash but dash nothing তো ইয়াত দুটাতে শুনা কথা কোৱা হৈছে মই শুনিছিলো বাট একো শুনা পোৱা নাছিলো দ্যাট মিন্স প্ৰথম সেন্টেন্সত কি লিখিম মই শুনিছিলো কিন্তু একো শুনা নাছিলো দ্যাট মিন্স মই শুনিবলৈ চেষ্টা কৰিছিলো কিবা এটা বিষয় আছিল যেটো মই শুনিবলৈ চেষ্টা কৰিছিলো কিন্তু অৱশেষত মোৰ কাণতে অহা নাই তো ইয়াত আমি এনেকৈ লিখিম I listened মই শুনিবলৈ চেষ্টা কৰিছিলো বাট হেয়াৰ নাথিং কিন্তু মোৰ কাণত একো অহা নাই তো যদি আমি লিখো ইয়াত I heard
but listened nothing no মই শুনিবলৈ প্ৰথম বাক্যটো দিয়াত কোৱা আছে শুনিবলৈ চেষ্টা কৰাৰ কথা কোৱা আছে কিন্তু তাৰ পিছত নুশুনাৰ কথা কোৱা আছে তো ইয়াত লিখিম আমি I listened but here nothing I hope doubt is clear here next example I would like to dash to her তো ইয়াত তাইৰ কথাখিনি শুনাৰ কথা কোৱা হৈছে I would like মোক খুবেই ভাল লাগিব বা ভাল লাগে মই পছন্দ কৰো কি পছন্দ কৰো বা ভাল লাগে তাইৰ কথাখিনি শুনাত তো তাইৰ কথাখিনি শুনাত ভাল লাগে মানে কি মই তাইৰ কথাখিনি মনোযোগেৰে শুনাৰ পিছতে তাইৰ ভাল লাগিলে বেয়া লাগে মই ক'ব পাৰিম সেইকাৰণে ইয়াত মনোযোগেৰে শুনাৰ শব্দটো লুকাই আছে সেইকাৰণে আমি ইয়াত ইউজ কৰিম I like to listen to her speech তো ইয়াত হ'ব I would like to listen ইয়াত যদি আমি লিখো I would like to hear to her তেনেহলে ভুল হ'ব কাৰণ ইয়াত মনোযোগেৰে শুনাৰ কথা কোৱা আছে last and final example is that you can't learn তুমি শিকিব নোৱাৰিবা if যদি you don't dash carefully যদি তুমি মনোযোগেৰে বা সাৱধানেৰে নুশুনা তো ইয়াত স্পষ্ট হৈয়ে আছে যদি ভালকৈ নুশুনা কাৰো কথা তেনেহলে তুমি একো শিকিব নোৱাৰিবা তো এটো very easy example তো ইয়াত হ'ব if you can't learn if you don't listen carefully তো হা কৰিছো এক্সাম্পল কেইটা আন্ডাৰষ্টেণ্ডেবল আছিল আৰু লিসেন আৰু হিয়াৰ কেনেকৈ ইউজ কৰিব লাগে সেইখিনি আপোনালোকৰ ক্লিয়াৰ হৈ গৈছে তো লাষ্টটো মই ফাইনালি এইখিনি কম লিসেন আৰু হিয়াৰ শব্দ দুটাৰ অৰ্থ হৈছে শুনা কিন্তু বেলেগ ভাবে ইউজ কৰা হয় এতিয়া লিসেন শব্দটো যদি মনোযোগেৰে শুনাৰ অৰ্থ আমাৰ সন্মুখত আহে তেনেহলে লিসেন ব্যৱহাৰ কৰিম আৰু যদি এনে কাণত শুনিব পাৰিছো মনোযোগ দিয়া নাই শব্দটো কাণত আহিছে জাস্ট শুনা পাইছো তেনেহলে হিয়াৰ শব্দটো ইউজ কৰিম জাস্ট এইখিনি মনত ৰাখিলে হল এনেকুৱা তো হাজাৰ এক্সাম্পল আছে মই কেইটামান হে এক্সাম্পল দিছো জাস্ট মনত ৰাখিব লিসেন মানে মনোযোগেৰে শুনা হিয়াৰ মানে কেৱল কাণত আহি শুনি পোৱাটো হল হিয়াৰ তো আশা কৰিছো বুজিব পাৰিছে তো আজিলৈকে এইখিনিয়ে